নেল পলিচ নি লগাবলৈ সময় নাই, গম পাইছেনে? কেনেকুৱা লাগিছে জনাবচোন মোৰ ড্ৰেছটো। এইটো মানে মই মাইনাৰ কাৰণে অৰ্ডাৰ দিছিলোঁ মডেলিঙৰ কাৰণে, কিন্তু তাইলৈ মানে লুজ হৈছে। বডিটো চিলাইছিলোঁ কিন্তু কি হৈছে, চোলাটোৰ দুইটা তৰপ আছে, মানে ভিতৰৰ চাইডৰ তৰপটো একদম এক্সট্ৰা হয় আৰু ওপৰৰটোৰ এক্সট্ৰা হয়। তো চিলাবলৈ বহুতেই দিগদাৰ হৈছিলে, সেইকাৰণে মই আকৌ ইমাৰ্জেঞ্চি তাইৰ কাৰণে কিনি আনিব লগা হ'ল। এইটো মানে অনলাইন অৰ্ডাৰ দিছিলোঁ। পিঠিখন নাই দেখিছেনে, একফলা পিঠিখন নাই। মডেলিঙৰ ছোৱালীবিলাকে যে পিন্ধে, মোৰ কাৰণে অৰ্ডাৰ দিয়া বস্তুটো পিন্ধিছে। এতিয়া মই মোৰ কামটো চলি গৈছে ন, মই ৰিলচ বনাব পাৰিছোঁ, আনকি মই হিলযোৰো পিন্ধি দিছোঁ। মই মডেলিঙৰ নিচিনা খোজকাঢ়িব পাৰিম নে নোৱাৰিম চাবা দেই, মই কৰিম নেকি। বৰ ধুনীয়া হৈছে দিয়া, বৰ ধুনীয়া হৈছে, ভালকে বনা ভিডিঅ'টো। ঠিক আছে, মই নোৱাৰো বুলি ভাবিছা নেকি? এইটো ভৰি আগলৈ দিয়া ন। ভালকে ধৰা, মোবাইলটো কেনেকে ধৰিছা মাই না, মডেলিং কৰিব পাৰোনে নোৱাৰো। প্ৰথম ষ্টাৰ্টিঙত আহি পেলাই এনেকে ওলালো, কিনি পিন্ধাই দিছে নে তাই লৰি আছে কিবা, অশান্তি লাগিছে। তাৰপিছত ৰ'ব নাই মানে, ঠিক আছে তুমি এনেকে যোৱা অকমান। আমাৰ দৰে মডেলিং চডেলিং নহ'ব, আমি একদম গাঁৱলীয়া টাইপত খোজকাঢ়িম এনেকে, আছেনে? আমি এতিয়া ৰিলচ বনাই আছোঁ, ৰিলচ বনোৱা হৈ গৈছে অলৰেডি। আপোনালোকে মোৰ যদি ৰিলচ চাব বিচাৰে মোৰ ইনষ্টাগ্ৰামত যাব, ফ'ল' কৰিব। মই বাৰু বায়'ত মোৰ নামটো দি দিম বাৰু ইনষ্টাগ্ৰামত যি আছে, যিসকলে জানেতো ফ'ল' কৰিছে আৰু যিসকলে নাজানে তেওঁলোকে ফ'ল' কৰি দিব আৰু ধুনীয়া ধুনীয়া ৰিলচ চাব পাব তাতে। আজি বহুত ধুনীয়া ধুনীয়া ৰিলচ বনাইছোঁ, 3-4টামান বনাইছোঁ। তো আপোনালোকে চাব দেই, চাবলৈ নাপাহৰিব। আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিব, লাইক এটাও কৰি দিব, ঠিক আছে? আৰু এতিয়া ইমান মহে কামুৰিছে নহয়, ৰিলচ বনোৱা খতম হৈ গ'ল আমাৰ। এতিয়া যাওঁ মই ড্ৰেছ চেঞ্জ কৰি লওঁ, ভাবিছোঁ আপোনালোককো অলপমান অলপমান ইউটিউবত দেখাই দিওঁ আৰু। ভাগৰ লাগি গৈছে জানেনে, মই হিলচ পিন্ধা মোৰ অভ্যাস নাই যে, মোৰ মাইনাৰ হিলচযোৰ পিন্ধিছোঁ, অলপমান টিপি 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 খোজকাঢ়ি আছোঁ যে ভৰি বিষাই গৈছে মোৰ। গৰম বনালোঁ আৰু কিবাকে, কেনেকুৱা হৈছে বা নাজানো আৰু। আমাৰ ইয়াতে বেকগ্ৰাউণ্ড ভাল নহয়, যেনেকৈ হ'লেও বনাইছোঁ আৰু, বেকগ্ৰাউণ্ডবিলাক দেখিছে কেনেকুৱা। ৰিলচ বনাবলৈ আমিতো বাহিৰত ক'তো যাব নোৱাৰোঁ, ঘৰতে থাকিয়ে বনাব লাগিব। চ' আপোনালোকে এনেকৈ মৰম দিব আৰু দেই, ইমান কষ্টকৈ আমাৰ ছোৱালীজনীয়ে বনাই দিছে জানেনে, কোনে বনাইছে জানেনে, কেমেৰামেন এইজনী, কেমেৰামেন এই অলৱেজ মোক তাই ভিডিঅ' বনাই দিয়ে, গম পাইছেনে, মোক ছাপৰ্ট কৰে, ৰিলচত তাই মোক বনাই দিয়ে আৰু পোষ্ট কেনেকৈ দিব লাগে ফটোৰ পোষ্টটো তাই মোক দেখাই দিয়ে। ভালকৈ এইকাৰণে লাইক এটা কৰি দিব দেই, মোৰ কাৰণে নহয় এটলিষ্ট এইকাৰণে দি দিব, ঠিক আছে? আৰু আমাৰ ৰকি দেখিছেনে ভুকি আছে, ৰকি আৰু এফালে লিয়ানা মোৰ পিছে পিছে ঘূৰি আছে। আপোনালোকে ইনষ্টাগ্ৰামত যাব, মোক ফ'ল' কৰিব আৰু মোৰ ৰিলচবিলাক চাব। তো বাই বাই, এতিয়া সন্ধিয়া হৈ গ'ল, মই কাম কৰোঁ, অ'কে বাই।